নমস্কাৰ, dhruba ইলেক্ট্ৰিকেল ৱৰ্কশ্বপ চেনেলটিলৈ স্বাগতম। যি আমাৰ ওচৰত এটা axiom চাৰ্জাৰ আহিছে 12 এম্পিয়াৰ। চাৰ্জাৰটোৰ আপোনাৰ 30% ব্লিংক কৰি আছে। তাক আমি অলপ থুলমূলকৈ এটা ভিডিঅ' বনাইছোঁ মই, তাক কেনেদৰে ৰিপেয়াৰিং কৰিব পাৰে। চাওক আপোনালোকে 30% জ্বলি আছে। কৰাৰ আগমুহূৰ্তত এটা কথা কৈ লওঁ, যিসকলে ইলেক্ট্ৰিকৰ কাম জানে তেওঁলোকে যাতে কামটো কৰে, কাৰণ কাৰেণ্টৰ কামটো যোনে তোনে কৰিলে শ্বৰ্ট চাৰ্কিট হ'ব পাৰে। তাৰ বাবে খেয়াল ৰাখি প্ৰথম আপোনালোকে 48 ভল্টটো কানেক্ট কৰি ল'ব। কানেক্ট কৰি মই লিখি দিয়াৰ মতে 12 ভল্ট চেক কৰিব, 10 ভল্ট চেক কৰিব। 10 ভল্টটো চিধা আমাৰ সৰু এখন PCB আছে, তাত আপোনাৰ এটা 78L05 মানে ৰেগুলেটৰ আছে। ৰেগুলেটৰটোত ইন কৰিব। তাৰ পৰা আউট আপোনাৰ 5 ভল্ট দিব, যিটো আমাৰ প্ৰচেছৰ আছে। প্ৰচেছৰটো চলাবৰ কাৰণে 5 ভল্ট প্ৰয়োজন। তাৰ বাবে 5 ভল্ট ইন কৰিব। 5 ভল্ট পালে প্ৰচেছৰটো কাম কৰিব। তাৰপাছত আপোনালোকে 12 ভল্টটো টেকটো চেক কৰিব, কোনফালে গৈছে। চেক কৰি পেলাই আপোনালোকে এই ট্ৰেনজিষ্টৰটো বেয়া থাকিলেও 3525 ICত আপোনাৰ 12 ভল্ট নাপাব। তাৰ বাবে ট্ৰেনজিষ্টৰটো চেক কৰি ল'ব। চেক কৰি আপোনালোকে ICৰ আপোনাৰ পইণ্টকেইটা যিকেইটা টেক দিয়া আছে, তাত মই দেখাই দিছোঁ। তাত 12 ভল্ট ইয়াত চেক কৰিব আৰু এটা ইয়াত চেক কৰিব। তাতে 12 ভল্ট পাইছে নাই। এটা ডায়েট লাগি আছে, ডায়েট দি পেলাই আপোনাৰ যিটো তাত 4টা আপোনাৰ ট্ৰেনজিষ্টৰ আছে, ট্ৰেনজিষ্টৰকেইটা অপাৰেট কৰিবৰ কাৰণে 12 ভল্টটো যায়। স্ক্ৰীনত IC ডিটেইলছ দিয়া আছে, চাই পেলাই আপোনালোকে চেক কৰি ল'ব কোনটো পইণ্টত কিমান ভল্ট পাব লাগিব। পাৰিলে স্ক্ৰীনশ্বট মাৰি ল'ব। তাকে মই ৰিপেয়াৰিংটো কৰা সম্পূৰ্ণ ভিডিঅ'টো বনাবলৈ নহ'ল, তাৰ বাবে যি চেঞ্জ কৰিলোঁ আপোনালোকক মই দেখাই আছোঁ। মই এইকেইটা চেঞ্জ কৰি দিওঁ। আপোনাৰ 3525 ICটো চেঞ্জ কৰি দিলোঁ। আগতে এইটো NTCটো অলপ ফাটা আছিলে, তাৰ বাবে তাকো চেঞ্জ কৰি দিয়া হ'ল। বাকী PF চেঞ্জ কৰিলোঁ, লগতে ৰিলেটো চেঞ্জ কৰি দিলোঁ। ৰিলেটো অলপ প্ৰব্লেম দেখাই আছিলে, এইকেইটা চেঞ্জ কৰি দিয়া হ'ল। বস্তুটো বৰ্তমান ৱৰ্কিং কণ্ডিশ্যনত আহি গৈছে, আপোনালোকে চাব পাৰে। ফেনখন চলা নাছিলে আগত, অনলি 30% দেখাই আছিলে। এতিয়া আপোনাৰ অকণমান টাইম লাগে অন হ'বলৈ। এয়া চাওক, পাৰ্চেণ্টেজৰ লাইট জ্বলি গ'ল আৰু লগতে ফেনো চলিলে। মোৰ 48 ভল্ট বনোৱা বেটেৰীকেইটা বৰ্তমান সৰু, সেইবাবে আপোনালোকৰ এম্পিয়াৰটো দেখাবলৈ অকণমান দিগদাৰ হৈ যায়। ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে। ছাবস্ক্ৰাইব কৰিব এণ্ড লাইক কৰিব।